নমস্কার বন্ধুবান্ধবীসকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুবান্ধবীসকল, গুৱাহাটী উচ্চ ন্যায়ালয়ত চাকৰি ওলাইছে আৰু চাকৰিকেইটা হৈছে লাখৰ 12টাকৈ পদ আৰু দৰমহা হ'ব পদকেইটাৰ বন্ধুবান্ধবীসকল 20,000কৈ। আৰু আপোনালোকে আবেদন কৰিব পাৰিব 6/9/2021ৰ পৰা। এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনখন আৰু এই নটিফিকেশ্যনৰ জৰিয়তে আপোনালোকে সম্পূৰ্ণ ডিটেইলছটো জানিব পাৰিব। আৰু এই নটিচটো প্ৰকাশ পাইছিল 1 ছেপ্টেম্বৰ 2021 তাৰিখে। আৰু বন্ধুবান্ধৱীসকল, তেওঁলোকে ইয়াতে উল্লেখ কৰিছে যে যি 12টাকৈ লাখৰ পদৰ কাৰণে তেওঁলোকে আবেদন পত্ৰ বিচাৰিছে, এই সকলোবিলাক আবেদন পত্ৰ আপোনালোকে অনলাইন কৰিব লাগিব। আৰু এই পদকেইটাৰ দৰমহা হ'ব 20,000কৈ আৰু যিটো আপোনাৰ ফিক্স মান্থলি পে হ'ব। ইম্পৰ্টেণ্ট ডেটছবিলাক আৰু আপোনালোকে অনলাইন ষ্টাৰ্ট হ'ব 6/9/2021ৰ আবেলি 2 বজাৰ পৰা আৰু অনলাইন সমাপ্তি অৰ্থাৎ লাষ্ট ডেট হ'ব আপোনাৰ 16/9/2021 সন্ধিয়া 5 বজালৈকে। আৰু আপোনালোকৰ যি ফিজ হ'ব, এই ফিজসমূহ আপোনালোকে পে'মেণ্ট কৰিব লাগিব 18 তাৰিখৰ ভিতৰত। আন ৰিজাৰ্ভ কেটেগৰী হ'লে 40 বছৰ OBC আৰু MOBCৰ কাৰণে 43 বছৰ, SC কাৰণে 45, STP আৰু হিলছৰ কাৰণে 45, PWD কাৰণে 50 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। পদকেইটাৰ কাৰণে আপোনালোকে কিছুমান এক্সাম দিব লাগিব। তেওঁলোকে এক্সামৰ 2টা ষ্টেজ ৰাখিছে, ফাৰ্ষ্ট ষ্টেজ আৰু ছেকেণ্ড ষ্টেজৰ কাৰণে। আৰু প্ৰথম যি ফাৰ্ষ্ট ষ্টেজ হ'ব তাতে তেওঁলোকে ইয়াতে বিভিন্ন ধৰণৰ অবজেক্টিভ টাইপৰ মাল্টিপল চইচৰ কুৱেশ্যন এনচাৰ থাকিব 120 মাৰ্কছৰ সময় 2 ঘণ্টাৰ ভিতৰত। আৰু সেই 2 ঘণ্টাৰ ভিতৰত আপোনালোকে কমপ্লিট কৰিব লাগিব। আৰু যিসকলে এই ফাৰ্ষ্ট ষ্টেজটো পাছ কৰিব পাৰে তেওঁলোকে ছেকেণ্ড ষ্টেজত এটেণ্ড কৰিব লাগিব। আৰু তাতে তেওঁলোকৰ ভিভা ভইচ অৰ্থাৎ ইণ্টাৰভিউ 15 মাৰ্কছৰ হ'ব। আৰু ইয়াৰ বাবে তেওঁলোকে কেণ্ডিডেট ছিলেকশ্যন কৰিব এটা পদৰ কাৰণে 3জনকৈ। আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ নিজা ভেলিড ইমেইল আইডি আৰু মোবাইল নম্বৰ বাধ্যতামূলক। অনলাইন এপ্লিকেশ্যনসমূহ ছাবমিট কৰিব লাগিব এটা নিৰ্দিষ্ট ৱেবছাইটৰ জৰিয়তে, আৰু সেই ৱেবছাইটটো হৈছে www.ghconlinegov.in। আৰু এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব লাগিব। এপ্লিকেশ্যন ফিজসমূহ হৈছে এনেধৰণৰ, যিসকল SC কেণ্ডিডেট আছে আৰু ইয়াৰ লগতে STP আৰু ST হিলছৰ যিসকল কেণ্ডিডেট আছে তেওঁলোকে 150 টকাকৈ এক্সাম ফিজ দিব লাগিব। আৰু ইয়াৰ বাদে বাকী যিবিলাক কেণ্ডিডেট থাকিব, OBC হওক বা অন্যান্য পিছপৰা শ্ৰেণী তেনে কেণ্ডিডেটসকলে 300 টকা এক্সাম ফিজ দিব লাগিব। আপোনালোকে জনাই থৈ দিওঁ যে আপোনালোকে যদি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে চেনেলটো বা ছাবস্ক্রাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া গভৰ্ণমেণ্ট জবৰ নটিফিকেশ্যনবিলাক আপোনালোকে সঠিক সময়মতে লাভ কৰি থাকে। ইয়াৰ পিছতে আমি জানো আহক এলিজিবিলিটি ক্ৰাইটেৰিয়াছ অৰ্থাৎ এই পদকেইটাৰ কাৰণে যি 12টাকৈ পদৰ কথা উল্লেখ কৰিছে, এই পদকেইটাৰ কাৰণে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন অৰ্থাৎ আপোনাৰ শিক্ষাগত অৰ্হতাটো হ'ব লাগিব, যে মিনিমাম আপোনালোকে গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব অথবা আপোনালোকে পোষ্ট গ্ৰেজুৱেট কৰা হ'লেও এই পদটোৰ কাৰণে এপ্লাই কৰিব লাগিব। আৰু যদি কোনো কেণ্ডিডেটৰ অৰ্থাৎ যদি কোনো বন্ধু বান্ধৱীয়ে তেওঁ লৰ ক্ষেত্ৰত কোনো যদি এক্সপিৰিয়েঞ্চ আছে এই লৰ ক্ষেত্ৰত, তেতিয়াহ'লে আপোনালোকে ইয়াতে প্ৰিফাৰেঞ্চটো লাভ কৰিব। আৰু নেক্সটটো হৈছে 3 নম্বৰ যিটো ইম্পৰ্টেণ্ট কথা হৈছে, আৰু সেইটো হৈছে আপোনাৰ এখন ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থাকিব লাগিব। লগতে বন্ধু বান্ধৱীসকল, আপোনালোকক জনাই থৈ দিওঁ যাতে আপোনালোকে এপ্লাই কৰাৰ আগতে এই এডভাৰ্টাইজমেণ্টখন সম্পূৰ্ণভাৱে অৰ্থাৎ সুন্দৰভাৱে আপোনালোকে চাই ল'ব, যাতে পিছত কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয়। আৰু আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো লাভ কৰিব আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত অথবা গুৱাহাটী হাইকোৰ্টৰ যি অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটত গৈও এই এডভাৰ্টাইজমেণ্টটো লাভ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনেকুৱা পাৰে কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো বা শ্বেয়াৰ কৰি দিব। আৰু ধন্যবাদ, জয় আহক।